Jamal bhai man morom dise ratipa bhal lagise thank you aru IK vlogok jenake apnaluke morom dise tenake Jamal bhai ko morom die Hello guys, Assalamu alaikum, Namaskar, welcome back to Jamuna Vlogs. Aji moi aisu Dobokat, Tezpur jabolo ulaisu tenekuate ahi Dobokat amar celebrity Facebook pager sambadik Komrul Dangoria IK vlogor sottadikar apnaluke sini pae tehetok yat log palu আৰু তেওঁ ব্লগ পাই মই এটা ভিডিঅ' ক্লিপ বনাবলৈ বহুত দিনৰ পৰা এটা আশা আছিলে আজি মোৰ এখাটো কমপ্লিট হৈছে আৰু আপোনালোককো বুলু অলপ দেখুৱাই দিওঁ এতিয়া মই কমৰুল বাইৰ পৰা অতি চমুকৈ যমুনা ব্লগছৰ দৰ্শকসকলৰ উদ্দেশ্যে দুখাৰ শুনিব বিচাৰিম আপুনি প্লিজ যমুনা ব্লগৰ দৰ্শকসকলক কিবা এটা কৈ দিয়ক থেংক ইউ আমাৰ যমুনা ব্লগৰ সত্যাধিকাৰী জামাল ভাই জামাল ভাই ইমান মৰম দিছে ৰাতিপুৱা ভাল লাগিছে থেংক ইউ আৰু মই ৰিকুৱেষ্ট কৰিম আচলতে আমাৰ গাঁও অঞ্চলৰ চহৰত এটা এটা পেজৰ বা ব্লগৰ বহুত দরকার আজি কিবা এটা এক্সিডেন্ট হৈছে জলদি জামাল ভাইয়ে তেওঁৰ অঞ্চলৰ পৰা ভিডিঅ' এটা বনাব পাৰে হয়তো মানুহজনৰ ঘৰ পটক কৰি লৈ যাব পাৰে বা এম্বুলেন্সৰ সুবিধা হৈ যাব পাৰে বা যিকোনো মানুহ ওলাই এটা সুবিধা কৰি দিব পাৰে সেইটো কাৰণে যে আপুনি এই পেজটোত সোমাই লাইক শ্বেয়াৰ কৰিলে আপোনাৰ একাউণ্টৰ পৰা পইচা নাকাটে এই পেজে হয়তো বহুত ডাঙৰ এটা বিপদৰ পৰা যিকোনো মানুহক উদ্ধাৰ কৰিব পাৰে আৰু জামাল ভাই ৰাতিপুৱা ৰাতিপুৱা ওলাইছে মই গুৱাহাটী যাওঁতেও যাব ভাল লাগিছে থেংক ইউ ছ' মাছ জামাল ভাইৰ এই যমুনা ব্লগক মই আকৌ আই কে ব্লগৰ তৰফৰ পৰা ৰিকুৱেষ্ট কৰিছোঁ যাতে এবাৰ জামাল ভাইক বিৰাট মৰম দিয়ে যেনেকৈ আই কে ব্লগক আপোনালোকে বহুত কম আই কে ব্লগক যেনেকৈ আপোনালোকে মৰম দিছে তেনেকৈ জামাল ভাইকো মৰম দিয়ে থেংক ইউ ভেৰি মাছ আই কে ব্লকৰ কমৰুল ভাইয়ে এয়া আপোনালোকক দেখিছে ক'লে যে আপোনালোকে যেনেকৈ আই কে ব্লকক মৰম দিছে তেনেকৈ যমুনা ব্লকছকো অকণমান আপোনালোকে মৰম দিবলৈ ধন্যবাদ আজিৰ ভিডিঅ'টো ইমানতে মই আনন্দত উৎফুল্লিত আচলতে এজন চেলিব্ৰিটি তেখেতক লগ পাই আৰু আগলৈ আকৌ নিশ্চয় তেখেতৰ লগত ভিডিঅ' বনালে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ধন্যবাদ